ইয়াতে সিস্টেমেটিক কোনো না মানে সিস্টেমেটিক মই বিচাৰি আছো মই এইবিলাক ইমান ক'বলৈ নাজানো মই চিধা কথা লয়েন অৰ্ডাৰ যিটো আছে লয়েন অৰ্ডাৰটো মই এইটো চিধা কৰিব বিচাৰিছোঁ অ'ট' চালকক লক্ষ্য কৰি দুজাই গুলি ফুটাই নিলম্বিত হ'বলগীয়া হৈছে এজন আৰক্ষীৰ লোক ঘটনাটো ঘটিছে ডিফু চহৰত ডিফুৰ এক নম্বৰ পুলিচ পইণ্টত সাধাৰণতে যি ঠাইত ন' এণ্ট্ৰি থাকে কিন্তু নিশা এটা সময়ৰ পিছত ন' এণ্ট্ৰি উঠাই দিয়া হয় সেই ঠাইডোখৰতে এই ঘটনাটো ঘটিছে য'ত এটা সামান্য কথাক কেন্দ্ৰ কৰি এগৰাকী অ'ট' চালক উত্তম সিং অ'ট' চালকগৰাকীক লক্ষ্য কৰি আৰক্ষীৰ লোকগৰাকীয়ে এজাই নহয় দুজাই গুলি চালনা কৰিলে সৌভাগ্যক্ৰমে অ'ট' চালকগৰাকী ৰক্ষা পৰিছে আৰু ইয়াৰ পিছতে নিলম্বন কৰা হৈছে প্ৰণৱ শৰ্মা নামৰ আৰক্ষীৰ লোকগৰাকীক কিন্তু কি হৈছিল ঘটনা কেনেকৈ সংঘটিত হৈছিল প্ৰথমে শুনক ভুক্তভোগীৰ মুখেৰে মই ছাৰ ইফালে পৰা আহিছোঁ এটা পেছেঞ্জাৰ লৈ পেলাই মই এইটো জেগাতে গাড়ী ঢুকাইছোঁ 8:15 হৈ আছিলে ইয়াতে মই গাড়ী ঢুকাইছোঁ মই পাঁচ ছোৱালী মানুহ আছিলে এটা বেগ আছিলে মই এইটো বেগ ছোৱালী মানুহ কাৰণে দিছোঁ আৰু ই মোক পইচা দিছে আৰু মই গাড়ীটো আগত বঢ়াম তেতিয়া মোক এইটো চাওক ছাৰ এইটো এতিয়া ফুলি আছে মোক তিনিটা থপ্পড় মাৰিছে হ্যাঁ তিনিটা থপ্পড় দিছে মই এইটোৱে সুধিছোঁ নেকি মই ছাৰ কিলৈ মাৰিছোঁ মোক আপুনি তই ইয়াত ৰুকাব নোৱাৰিবি ইয়াত নহ'ব আকৌ থপৰ মাৰিছে তো আৰু 4-5 ড্ৰাইভাৰ মানুহ আছিলে আহি গৈছে তেতিয়াও মই ছাৰে বুলি কৈ আছোঁ তাক অহাৰ পিছত বান্দুকটো নিকালি পেলাই মোক ইয়াতে আগতে তোৰ সোমাইছে না তো মইতো ভয় খাই গ'লোঁ কাঁপি গ'লোঁ মই পৰি গৈছিলোঁ তেতিয়া মই এই বন্দুকটো ভৰাইছে ইয়াতে পৰি গৈছোঁ তই ফায়াৰিং মাৰিছে না মোক এইটো চেণ্ডেলটো জাৰা আছে ছাৰ এইটো চাওক ইয়াতে চেণ্ডেলটো পূৰা চাপি পেলাই গলিটো ওলাইছে আৰু তেতিয়া মই পলাইছোঁ তেতিয়া নেক্সট আৰু ফায়াৰিং মাৰি দিছে শুনিলেই নহয় সামান্য কথা এটা কেন্দ্ৰ কৰি আচলতে গুলি ফুটাবলৈ কোনো কুণ্ঠাবোধ কৰা নাছিল আৰক্ষীৰ এইগৰাকী লোকে ইতিমধ্যে নিলম্বন কৰা হৈছে তেওঁৰ মতে প্ৰণৱ শৰ্মাৰ মতে ডিচিপ্লিন মানি চলিব লাগে আৰু ডিচিপ্লিন মানি চলাবলৈকে তেওঁ গুলি ফুটাইছিল অৰ্থাৎ তেওঁৰ মূল কথাটো হৈছে ল' এণ্ড অৰ্ডাৰ কিন্তু ল' এণ্ড অৰ্ডাৰ নিশ্চয় আৰক্ষীয়ে বৰ্তাই ৰাখিব লাগিব বা ল' এণ্ড অৰ্ডাৰ ফ'ল' হৈছে নাই সেয়া নিশ্চয়কৈ আৰক্ষীৰেই নজৰত ৰখাৰ কাম কিন্তু সেইখিনি কৰিবলৈ গৈ যদি গুলি ফুটাই কোনোবাই কিয়নো এই ব্যক্তিগৰাকীক যিগৰাকী ভুক্তভোগী অ'ট' চালকগৰাকীক মাৰধৰ কৰাই নহয় বা শাৰীৰিকভাৱে অপদস্থ কৰাই নহয় দুজাইকৈ গুলি ফুটাইছিল ভূমিলৈ লক্ষ্য কৰি অৰ্থাৎ মাটিলৈ লক্ষ্য কৰি আৰু ইয়াত কোনো মতেহে সেই গুলি গৈ অ'ট' চালকগৰাকীৰ ভৰিত লগা নাই সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে কেৱল এয়াই নহয় আৰক্ষীৰ লোক প্ৰণৱ শৰ্মাৰ মতে যাক কয় কওক এছ পিক ক'লেও কওক তেওঁ অৰ্থাৎ কেৰেপ নকৰে একাংশ অভিযোগ উত্থাপন কৰিছে যে নিচাসক্ত অৱস্থাটো হেনো আছিল এইগৰাকী আৰক্ষীৰ লোক আপুনি ফাইৰিং কৰিছে নে নাই একো কোনো প্ৰব্লেম নাই আপোনালোকে যি আছে যাক ক'ব আছে কৈ দিয়ক আপুনি ফায়াৰিং কৰিছে নে নাই এইটোৱে মই ডিচিপ্লিন লাইন লাইন অৰ্ডাৰ লাইন অৰ্ডাৰ ৰাখিবৰ কাৰণে আপুনি গুলি ফুটাব নেকি শুনক মই এইবিলাক ইমান ক'বলৈ নাজানো মই চিধা কথা লাইন অৰ্ডাৰ যিটো আছে লাইন অৰ্ডাৰটো মই এইটো চিধা কৰিব বিচাৰিছোঁ লাগিলে আপুনি মামাক কওক কাক কয় কওক এছপি কওক যিয়েই নহওক এই ঘটনাৰ পিছতে ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে গোটেই চহৰখনতে ডিফুত কিয়নো সাধাৰণ কথা এটা কেন্দ্ৰ কৰি এই ধৰণৰ এটা ঘটনা কিয়নো আৰক্ষীক যি সময়ত সংযত হ'বলৈ কোৱা হৈছে আৰক্ষীক যি সময়ত বাৰম্বাৰ কোৱা হৈছে যে জনসাধাৰণৰ সৈতে ভাল সম্পৰ্ক এটা গঢ়ি তোলা হওক বা সেই ধৰণৰ চেষ্টা এটা কৰা হওক অৰ্থাৎ জনতাই যাতে আৰক্ষীৰ ওচৰলৈ যাব পাৰে তেনেকুৱা এটা বাতাৱৰণ তেনেকুৱা এটা পৰিৱেশ গঢ়ি তুলিবৰ বাবে আচলতে যথেষ্টখিনি আৰক্ষীৰ ইমেজ মেক অভাৰৰ বাবে যথেষ্টখিনি কৰা হৈছে বা যথেষ্টখিনি প্ৰচেষ্টা হাতত লোৱা হৈছে কিন্তু তাৰ মাজত এই 2-4 যি ঘটনা ঘটিছে এই ঘটনা কিন্তু সঁচাকৈ এই গোটেইখিনি কাম যিমানখিনি প্ৰচেষ্টা চলোৱা হৈছে এই গোটেইখিনিক যেন ক'ৰবাত নহয় ক'ৰবাত প্ৰভাৱিত কৰে কিহৰ বাবে সামান্য কথা এটাত গুলি ফুটাবলগীয়া হ'ল আৰক্ষীয়ে গুলি ফুটাবলৈ অকণমানো নাভাবিলেনে বা গুলি ফুটাবলগীয়া এনে কি ধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হৈছিল বুলি দাবী কৰে প্ৰণৱ শৰ্মাই মই চিধা কথা লাইন অৰ্ডাৰ যিটো আছে লাইন অৰ্ডাৰটো মই এইটো চিধা কৰিব বিচাৰিছোঁ তেওঁৰ মতে লাইন অৰ্ডাৰ নমনাৰ বাবেই তেওঁ গুলি ফুটাইছিল আৰু তেওঁ এতিয়া কাকো কেৰেপ নকৰে যি নহওক এই ঘটনাটোক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়া